আজি সন্ধিয়াৰ সর্বাতোতকৈ কেইবাটাও গুরুত্বপূর্ণ খবর মুকলি হৈ আহিছে এই মুহূর্তত। কিয়নো রাজ্যৰ লগতে ভারতবর্ষৰ বিভিন্ন প্রান্তৰ পৰা গোটোৱা গুরুত্বপূর্ণ খবরকেইটা এই মুহূর্তত আহি পৰিছে। আৰু আপোনালোকে এই চেনেলটোত যদি নতুনকৈ আহিছে চেনেলটো সাবস্ক্রাইব কৰি লব আৰু সাইডত আপোনালোকে যিটো বেল আইকন দেখিছে এই বেল আইকনটো প্রেছ কৰি থব অর্থাৎ দবাই থব, তেনেহলে আমাৰ ভিডিঅ'সমূহ পাই থাকিব। আজি প্ৰথম খবৰটো হৈছে এটা ব্রেকিং ভয়াবহ খবর। যিহেতু মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা নগাঁ দুদিনীয়া কার্যসূচীরে নগাঁলৈ আহিছে আৰু তাৰ পিছতেই যোৱাকালি এটা ভিডিঅ' ভাইরাল হৈ পৰিছিল উপায়ুক্তক যিদৰে ধমক দিছিল। কিন্তু পুনৰ আজি এটা ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইরাল হৈ পৰিছে হিমন্ত বিশ্ব শর্মার। আৰু এবাৰ নগাঁৰ ভোগালী বিহু উৎসৱত মুখ্যমন্ত্রী এটা ভিডিঅ' ভাইরাল হৈ পৰিছে, কিন্তু হঠাৎ ঢলি পৰিল মঞ্চৰ ওচৰত। এটা ব্রেকিং নিউজ, এটা ভয়াবহ খবৰ আহি পৰিছে এই মুহূৰ্তত। কিন্তু হঠাৎ অচেতন হৈ পৰা এজন ব্যক্তিক নিজৰ পানী বটল আগবঢ়াই দি মহানুভবতা দেখুৱালে। কিন্তু মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় যি মঞ্চত আছিল সেই সময়তে লগতে থকা এজন মানুহ হঠাৎ ঢলি পৰে, অচেতন হৈ পৰে, বাগৰি পৰে আৰু সেই সময়তে হুলস্থুলীয়া পৰিৱেশ সৃষ্টি হৈ যায়। তাৰপিছতেই মুখ্যমন্ত্রী অচেতন হৈ পৰে, এই লগতে বহি থকা ব্যক্তি এজনক নিজৰ পানী বটল দিলে আৰু মানৱতা প্ৰদৰ্শন কৰিলে। আজি সন্ধিয়াৰ পাছতো আন এটা বৃহৎ ডাঙৰ খবৰ মুকলি হৈছে, এটা ব্রেকিং নিউজ। কিয়নো কৰোণাৰ ভয়াবহ ৰূপ ধাৰণ কৰিছে এই মুহূৰ্তত, পুনৰ কৰোণাৰ ভয়াবহ ৰূপ অসম। আৰু বিগত 24 ঘণ্টাত ভাৰতত কৰোণা ভাইৰাছত আক্ৰান্ত হৈছে 271,202 গৰাকী, যি সকলো অভিলেখ ভংগ কৰিছে। আৰু 318 গৰাকী লোক আজি সন্ধিয়ালৈকে মৃত্যুমুখত পৰিছে আৰু আজি সন্ধিয়ালৈকে 271,000ৰো অধিক লোক মৃত্যু হয়। আৰু এই সময়ছোৱাত 138,321 গৰাকী ৰোগী সুস্থ হৈ উভতিছে ঘৰলৈ। কিন্তু দেশত পজিটিভিটি হাৰ 16% বৃদ্ধি পাইছে আৰু ইফালে অমিক্ৰণৰ আক্ৰান্তৰ সংখ্যা 7,773 গৰাকীলৈ বৃদ্ধি পাইছে। এই মুহূৰ্তত সৰ্বাতোতকৈ ডাঙৰ ভয়াবহ খবৰ। আজি সন্ধিয়াৰ পাছতো এই মুহূৰ্তৰ সৰ্বাধিক হওক, শ্বপিং মলত আপুনি আজিৰ পৰা কলৈকো যাব নোৱাৰিব। কিয়নো এই মুহূৰ্তত আপুনি যদি কোভিডৰ দ্বিতীয়টো ভেকচিন লোৱা নাই তেনেহ'লে আপোনাৰ বাবে এই মুহূৰ্তত সম্পূৰ্ণ অসমত এই লকডাউনৰ দৰে পৰিৱেশ ঘোষণা কৰিছে, সম্পূৰ্ণ লকডাউনেই এই মুহূৰ্তত। যদি আপুনি লোৱা নাই তেনেহ'লে আপুনি বিপদ নিশ্চিত। আৰু এতিয়াৰ পৰা ৰাজহুৱা খণ্ড সম্পূৰ্ণ ৰাজস্থান বন্ধ ঘোষণা কৰিছে হিমন্ত বিশ্ব শর্মা চৰকাৰে। লগতে কৈছে যদি লোৱা নাই আপুনি তেনেহ'লে আপোনাৰ বিপদ নিশ্চিত, কিয়নো আজিৰ পৰা সম্পূৰ্ণ ৰাজস্থান বন্ধভাৱে ঘোষণা কৰিছে, এটা ব্রেকিং নিউজ। আৰু লগতে কৈছে আপোনাৰ বাবে এতিয়াৰ পৰা ৰাজহুৱা স্থানৰ দুৱাৰ সম্পূৰ্ণৰূপে বন্ধ কৰি দিলে হিমন্ত বিশ্ব শর্মা চৰকাৰ। আজি সন্ধিয়াৰ পাছতো আন এটা খবৰ, কিয়নো এই মুহূৰ্তত এটা বৃহৎ ডাঙৰ ব্রেকিং নিউজ আহি পৰিছে। কোভিডৰ তৃতীয় লহৰ এই মুহূৰ্তত অসমত সম্পূৰ্ণৰূপে বিদ্যালয়সমূহ কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে, এটা সৰ্বাতোতকৈ ডাঙৰ ব্রেকিং। লগতে কৈছে যে এই মুহূৰ্তত অসমৰ বিভিন্ন জেগাৰ লগতে জোনাইত এখন বিদ্যালয় সম্পূৰ্ণৰূপে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে, কিয়নো কোভিডত ভয়ংকৰ আতংকৰ গণ সংক্ৰমণ ঘটিছে জিলাখনত। লগতে ব্যক্তিগত এখন বিদ্যালয়ৰ লগতে সম্পূৰ্ণ বন্ধ ঘোষণা কৰা হৈছে, কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে সকলো এলেকা। আৰু যোনে যুৱলী মডেল হাইস্কুলত ধৰা পৰিছিল 26 গৰাকী দেহত কোভিড-19, তাৰপিছতে এই সিদ্ধান্ত ল'বলৈ এই মুহূৰ্তত বাধ্য হৈছে, কিন্তু সম্পূৰ্ণৰূপে বন্ধ। আৰু তাৰ লগতে এটা খবৰ আহি পৰিছে যে এইবাৰ সকলোৰে মনত প্ৰশ্নোদয় হৈছে আৰু সকলোৱে সুধি আছে যে এইবাৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা হ'বনে নাই। আৰু অনুষ্ঠিত হ'বই মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা, সেয়া ভেকচিনেশ্যনৰ ওপৰত গুৰুত্ব নিৰ্ভৰ কৰিব। সম্পূৰ্ণ ভেকচিনেশ্যন লোৱা ছাত্ৰ ছাত্ৰীসকলে পৰীক্ষা দিয়াত কোনো অসুবিধাৰ সন্মুখীন হ'ব। কিন্তু এটা কথা, এইখিনিতে এটা স্পষ্ট আহি কথা আহি পৰিছে, আপুনি যদি কোভিড ভেকচিন 2 পালি গ্ৰহণ কৰে নাই তেনেহ'লে আপোনাৰ বাবে বিপদ আহিব পাৰে, আপোনাৰ বাবে অনুষ্ঠিত নহ'ব মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা। আৰু লগতে কৈছে পৰীক্ষাৰ বাবে সাজু হৈছে শিক্ষা বিভাগ, মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ বাবে ডাঙৰ ঘোষণা এই মুহূৰ্তত শিক্ষামন্ত্ৰী ৰণোশ্ৰী গুৰ। এটা সৰ্বাতোতকৈ ডাঙৰ খবৰ আহি পৰিছে এই মুহূৰ্তত, ব্রেকিং নিউজ। এটা কথা স্পষ্টভাৱে কৈছে যে এইবাৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা হ'ব, কিন্তু সম্পূৰ্ণ ভেকচিন লোৱা ছাত্ৰ ছাত্ৰীসকলে এই পৰীক্ষাত বাবে অসুবিধা নহয়। কিন্তু বাকী যিসকল ছাত্ৰ ছাত্ৰী পৰীক্ষা যদি আছে, যিসকলে 2টা ভেকচিন লোৱা নাই, সম্পূৰ্ণ 2টা ভেকচিন লোৱা নাই, তেওঁলোকৰ বাবে বিপদ আহিব পাৰে, এই মুহূৰ্তত বৃহৎ ঘোষণা কৰিছে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। লগতে পৰীক্ষাৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ বাবে এই ডাঙৰ ঘোষণা আৰু শিক্ষা বিভাগ সাজু হৈছে এই মুহূৰ্তত। আজি সন্ধিয়াৰ পাছতো এই মুহূৰ্তত আন এটা বৃহৎ ডাঙৰ খবৰ, কিয়নো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ কঠোৰ নীতি নিৰ্দেশনা আহি পৰিছে এই মুহূৰ্তত সমগ্ৰ অসমতেই। আৰু আজি ৰাতিটোৰ ভিতৰতে এই মুহূৰ্তত সমগ্ৰ অসমৰ 242জনক গ্ৰেপ্তাৰ কৰিছে দালালক, থানা দালাল চক্ৰৰ বিৰুদ্ধে কঠোৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা একে ৰাতিতে আটক কৰিছে 242জন দালালক
অসম আৰক্ষী লগতে কৈছে থানা দালাল চক্ৰৰ বিৰুদ্ধে কঠোৰ হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰ লগতে কৈছে যে একে ৰাতিতে আটক কৰিছে থানাৰ 242 দালালক এই মুহূৰ্তত সবাতোকৈ ডাঙৰ ব্ৰেকিং নিউজ তেনে থানাৰ দালাল চক্ৰৰ বিৰুদ্ধে কঠোৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰ আৰু মুখ্যমন্ত্ৰী তাকে স্পষ্ট কৰিছে যে এই চক্ৰ সম্পূৰ্ণৰূপে অসমত নিষিদ্ধ হৈ পৰিব কিয়নো একে ৰাতিতে থানাৰ 242 দালালক এই মুহূৰ্তত আটক কৰিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে লগতে কৈছে ৰাজ্যৰ 26 জিলাৰ পৰা আটক কৰা হৈছে থানাৰ দালালক আৰু এটা বৃহৎ ডাঙৰ খবৰ কিয়নো 26 জিলাৰ পৰা আটক কৰিছে থানাৰ দালালসকলক দুখীয়া মানুহৰ পৰা পইচা লৈ এজাহাৰ লিখে আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই কথা উল্লেখ কৰিছে যে এই দালালসমূহে দুখীয়া মানুহৰ পৰা পইচা লৈ আৰু এজাহাৰ লিখে আৰু লগতে দুখীয়া মানুহে ইয়াৰ বাবে কষ্ট হৈছে আৰু সেইবাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা কথা স্পষ্টভাৱে কৈছে যে তেওঁলোকে যি এজাহাৰ লিখি এই এজাহাৰৰ বিভিন্ন ধাৰাসমূহ গোচৰ ৰুজু কৰে আৰু তাৰপিছতে বহুতো ছেকশ্যন লগায় কিন্তু সেই সম্পৰ্কে এখন সংসাৰ ধ্বংস হৈ যায় আৰু এই কথা উল্লেখ কৰিছে আৰু লগতে কৈছে যে সম্পূৰ্ণভাৱে নিষিদ্ধ কৰিছে এতিয়াৰ পৰা এইসমূহ দালাল চক্ৰ আজি সন্ধিয়া 5:00 আন এটাই খবৰ কিয়নো অসমৰ এজন যুৱ প্ৰজন্মে এগৰাকী মহিলা আৰক্ষীৰ দক্ষতা আৰক্ষী বিষয়া কিন্তু MLA হৈ এনে সুৰত কথা নক'ব নিজে আইন বনাই আমাক ভংগ কৰিবলৈ নক'ব বিধায়ক অমিয় ভূঞাৰ নীতি শিক্ষা দিলে মহিলা আৰক্ষী বিষয়াই ভাইৰেল হৈ পৰিছে এই মুহূৰ্তত অডিঅ' কিয়নো মই ডক্টৰ অমিয় ভূঞা MLA বিহপুৰীয়াৰ কাক কথা কৈছে অ' ধমক দিয়া মহিলা আৰক্ষী বিষয়াৰ লগে লগে উত্তৰ উভতি ধৰিলে বিধায়ক অমিয় আৰু আপোনালোকে স্ক্ৰীণত যিগৰাকী মহিলা আৰক্ষী বিষয়াক দেখিছে এই মহিলা আৰক্ষী বিষয়ালৈ ফোন কৰি এই কথা কৈছিল বিহপুৰীয়াৰ বিধায়কগৰাকীয়ে তাৰপিছতেই ঘটিল এই ঘটনাটো কিয়নো ইয়াত কৈছে যে হেল্ল' গুড মৰ্ণিং মই MLA ডক্টৰ অমিয় ভূঞা বিহপুৰীয়াৰ আৰু মানুহখিনি হাৰাশাস্তি নকৰিব মোৰ এৰিয়াৰ মানুহ মিচিং মানুহ আপুনি নিশ্চয় জানে সেইসকল মানুহে এনেকৈ চলে মানুহখিনি হাৰাশাস্তি নকৰিব কাক কথা কৈছোঁ জানেনে নাই কোন মই কোন এনেদৰে এইবাৰ এগৰাকী মহিলা আৰক্ষী বিষয়াক ধমক দিলে বিহপুৰীয়াৰ বিধানসভা সমষ্টিৰ বিধায়ক ডক্টৰ অমিয় কুমাৰ ভূঞাই লগে লগে বিধানসভা বিধায়কজন উভতি ধৰে জোনমণি ৰাভা নামৰ অসমীয়া এগৰাকী আৰক্ষী মহিলা বিষয়াগৰাকীয়ে আৰক্ষী বিষয়াগৰাকীয়ে কয় আপুনি এনেকৈ এইটো সুৰত কথা কৈ আছে যে আপুনি চৰকাৰক কি উত্তৰ দিব মন্ত্ৰী বিধায়কে এনেকৈ কথা কৈছে যে আপোনালোকে নিয়ম নিৰ্ধাৰণ কৰি আমাক ভংগ কৰিবলৈ দিয়ে দিলে কেনেকৈ হ'ব মিছবিহেভ নকৰিব মোৰ SPৰ সৈতে আপুনি কথা পাতক লগতে কৈছে যে উল্লেখযোগ্য যে বিহপুৰীয়া সমষ্টিৰ পৰা মাজুলীলৈকে ধনাগুৰি ঘাট আৰু চেনিমৰা ঘাটৰে বিশেষজ্ঞ আৰোপ কৰাৰ স্বত্তেও এটা ইঞ্জিনৰ নাও উলংঘা কৰি একাংশ ৰাজনৈতিক আশীৰ্বাদ পুষ্ট লেচিয়া মইম তালিৰে নাও চলিয়াই আছিল আৰু সেই নাওত নাছিল পৰ্যাপ্ত লাইফ জেকেট অত্যাধিক যাত্ৰী আৰু বাহন উঠাইছিল আৰু সেই আৰক্ষী বিষয়াগৰাকীয়ে সাহসেৰে সেৱনশিৰি নদীৰ বুকুত খেদি খেদি নাও আটক কৰিছিল একাংশ লেচিকভাৱে জব্দ কৰিছিল নাওসমূহ আৰু তেতিয়াই বিধায়ক অমিয়ে ভূঞে কুব্ধ হৈ উঠে মাজুলী আৰক্ষী বিষয়াগৰাকীৰ বিৰুদ্ধে কিন্তু বিধায়কৰ এই ধমকে কোনো কাম নিদিলে আইনী প্ৰক্ৰিয়াত আৰক্ষীয়ে কৰি গ'ল নিজৰ কাম এই মুহূৰ্তত এটা ডাঙৰ খবৰ